সুধিলে গুৱাহাটীত ৰাহুল গান্ধীৰ যেতিয়া ন্যায় যাত্ৰা হৈছিল সেইখিনি সময়ত আমি আমাক অনুমতি দিয়া নাছিল আৰু সেইখিনি সময়তেই আৰক্ষীয়ে বিভিন্ন ধৰণৰ অভিযোগ দি পেলাই আমাৰ ওপৰত গোচৰ ৰুজু কৰিছে আৰু এই গোচৰৰ তদন্তৰ কাৰণে মোৰ আজি ভাষ্য লৈছিলে মই তেখেতসকলক গোটেইখিনি ক'লোঁ প্ৰথম কথাটো হ'ল যে আমি চৰকাৰৰ বিৰুদ্ধে মানে দেশদ্ৰোহিতাৰ নিচিনা কথা নহয় চ' আমাৰ অধিকাৰ আছে যে আমি ন্যায়সংগতভাৱে প্ৰতিবাদ কৰিব লাগে চৰকাৰে অন্যায় কৰিলে আৰু ৰাহুল গান্ধী ডাঙৰীয়া সেইকাৰণে এটা ন্যায় যাত্ৰা কৰিছে ন্যায় যাত্ৰাৰ বাবে আমি অনুমতি বিচাৰিছিলোঁ আৰু মুখ্যমন্ত্ৰী মহোদয়ে মুকলিকৈ গৈছিল বন্ধৰ দিন হ'লে গুৱাহাটীৰ ভিতৰদি যাব পাৰি সেইদিনাখন নেতাজী সুভাষ চন্দ্ৰ বসুৰ জন্মদিন আছিল কাৰণে গুৱাহাটীৰ ভিতৰলৈ যাব বিচাৰিছিলোঁ দ্বিতীয়তে আমাক যাবলৈ দিয়া হ'লে নিশ্চিতভাৱে আমি ভাবোঁ এনেকুৱা ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি নহ'ল হয় গুৱাহাটীত সেইদিনাখন বাৰ পোন্ধৰ হাজাৰ ব্যক্তি আহিছিল আৰু আমি কোনেও কিন্তু ধাক্কাঢাকি কৰা নাই সম্পত্তি ধ্বংস কৰা নাই গতিকে যিখিনি ঘটনা সেইখিনি সময়ত হৈছিল যাৰ ফলত ৰাহুল গান্ধীৰ গাড়ীখন ৰাজপথত ৰ'ব লগা হৈছিল ন্যায় যাত্ৰাৰ এটা ক্ৰাউড সৃষ্টি হৈ গৈছিল সেই ক্ৰাউডখিনিত কংগ্ৰেছী ক্ৰাউড নে অন্য ক্ৰাউড মই সেইটোও নাজানো কিন্তু হেঁচা ঠেলাৰ মাজত এটা মুভ হৈ গৈছিল আৰু তাতে ধাক্কা সভাপতি ডাঙৰীয়া পৰি গৈছিল এতিয়া পুলিচে তেওঁক গতিয়াই পেলালে নে কোনে গতিয়াই পেলালে মই দেখা নাই সেইখিনি নাই কাৰণে মই সেইটোও কৈছোঁ আৰু তাৰপিছত সভাপতি ডাঙৰীয়া জখম হৈছিল জখম হোৱাৰ পিছত মই তেখেতৰ ওচৰলৈ গৈছিলোঁ কিন্তু মই যিবিলাক গোচৰ মোৰ ওপৰত দিছে সেইবিলাক গোচৰ মোৰ ওপৰত খাটিব নালাগে বুলি মই তেওঁলোকক কৈছোঁ